সকলোকে স্বাগতম জনালোঁ আমাৰ ইউটিউব চেনেল ব্ৰাউন স্কাইলৈ। আশা কৰোঁ আপোনালোকে প্ৰত্যেকে ভালে আছে। আৰু এটা নতুন আজি ভিডিঅ' এটা লৈ আহিছোঁ। ভিডিঅ'টোত আমি আজি আলোচনা কৰিম যে আমাৰ কম্পিউটাৰৰ এডুকেশ্যন কিয় প্ৰয়োজন, আমি কেতিয়া আচলতে উপযুক্ত বয়স যেতিয়া আমি কম্পিউটাৰ শিকিব লাগে আৰু কেতিয়া শিকিলে আমাৰ কাৰণে ভাল হয় বা ভৱিষ্যতৰ কাৰণে ভাল হয়। কাৰণ মোৰ যিবিলাক আগৰ যিবিলাক ভিডিঅ' মেক্সিমাম কেৰিয়াৰ ৰিলেটেড ক্লাছ 9 বা 10, 11, 12 কেতিয়া কি ছাবজেক্ট ল'লে কম্পিউটাৰ ৰিলেটেড কি কোৰ্চ কৰিলে ভাল হয় সেইবিলাকত মই আলোচনা কৰিছোঁ। চ' আজিৰ ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপোনালোকে প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব আৰু যিবিলাকক প্ৰয়োজন বুলি ভাবে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব আৰু লাইক কৰক যদি ভিডিঅ'বিলাক ভাল পাইছে। এতিয়া মেইন কথাটো হ'ল যে কম্পিউটাৰ এডুকেশ্যন এতিয়া হয়তো বহুতৰ হাতত আমাৰ বিশেষকৈ অসমত ল'ৰা ছোৱালীবিলাকৰ চবৰে কম্পিউটাৰ নাথাকে। যিবিলাকে মেট্ৰিক পাছ কৰিছে সেইবিলাক অট'মেটিকলি হয়তো কম্পিউটাৰ যিবিলাকে পাইছে আৰু যিটো লাষ্ট ইয়েৰত হয়তো সেইটো দিয়াও নাই কম্পিউটাৰ চৰকাৰে। চ' এইবিলাকৰ হাততো কম্পিউটাৰ নাথাকিব, কিন্তু যিবিলাকৰ কম্পিউটাৰ আছে সেইবিলাকেতো পাইছে, কিন্তু এতিয়া কিহৰ ব্যৱহাৰ কৰিব চিনেমা নতুন তেতিয়া চাব, তাৰপিছত গান শুনিব, তাৰ বাহিৰেতো বেলেগ ব্যৱহাৰ সাধাৰণতে নকৰে। আৰু মেট্ৰিক পাছ কৰাৰ পিছতে আমাৰ এটা চাৰ্টিফিকেট ল'বৰ কাৰণে আমি এডমিশ্যন লওঁ কম্পিউটাৰ এডুকেশ্যনত। তেতিয়া আমাৰ কম্পিউটাৰ আচলতে এডুকেশ্যন ষ্টাৰ্ট হয়। এটা নিয়ম নিচিনা হৈ গৈছে যে মেট্ৰিক যেতিয়া আমি পাছ কৰাৰ পিছতে আমি কম্পিউটাৰ চাৰ্টিফিকেটৰ কাৰণে আমি 3 মহীয়া এটা ক্লাছ কৰিম যেতিয়ালৈকে আমাৰ হাই ছেকেণ্ডাৰীটো মানে আমি নাযাওঁ। আৰু এই চাৰ্টিফিকেটখনে আমাক ইন ফিউচাৰ যেতিয়া আমি জবৰ কাৰণে এপ্লাই কৰোঁ তেতিয়া আমাক হেল্প কৰে। এটা ভাল কথা এইটো, কিন্তু তেতিয়ালৈকে যদি আমি তাৰ আগতে বিশেষকৈ এতিয়াৰ কথা কৈছোঁ মই, আৰু এই ক'ভিডৰ পিছত অকণমান ছিটুৱেশ্যনটো অকণমান চেঞ্জ হৈ গৈছে। কাৰণ আমি প্ৰত্যেকেই এতিয়া মেক্সিমাম অনলাইন আহি আছোঁ আৰু অনলাইন ক্লাছ কৰি আছোঁ। বহুতে হয়তো মোবাইলতে কৰি আছে, আৰু অনলাইন ক্লাছ মানে নহয় যে আমি কোনোবা জুমত ক্লাছ কৰি আছোঁ, বহুতে হোৱাটছআপত নোটছ শ্বেয়াৰ কৰি আছে বা ভিডিঅ' কল কৰিছে। এনেকৈ টিচাৰবিলাকে ক্লাছ কৰি আছে, সেইবিলাক টিচাৰক মোৰ ফালৰ পৰা প্ৰথমতেতো চেলুট। আমাৰ কাৰণে বহুত কষ্ট কৰে টিচাৰবিলাকে, আৰু একদম স্বাৰ্থ অবিহনে মানে আমাক একদম নিজৰ বুলি সেইখিনি বস্তু সিহঁতে এডপ্ট কৰিলে, সোনকালে শিকি লয় যে মোবাইল যিবিলাকে চলাব নোৱাৰিছিল এতিয়া মোবাইল চলাই আছে। চ' এতিয়া মেইন কথাটো হ'ল কম্পিউটাৰ এডুকেশ্যন হৈছে কেতিয়া লোৱাটো উচিত হ'ব। কম্পিউটাৰ বেলেগ অঞ্চলত বেলেগ ঠাইবিলাকত যিবিলাক উন্নত ঠাই, মই ভাৰতৰ কথাও নকওঁ, বাহিৰৰ কথা কৈছোঁ, সেইবিলাকতো একদম সৰুৰ পৰাই কম্পিউটাৰ জানেই। আৰু সিহঁতে কম্পিউটাৰ সিহঁতৰ একদম ক্লাছ 3 আনকি 4 পৰাই ক্লাছ 4 পৰাই সিহঁতৰ কম্পিউটাৰ পাৰ্মানেণ্ট এটা ছাবজেক্টে থাকে। কিন্তু আমাৰ ইয়াতে সম্ভৱ নহয়, কাৰণ আমাৰ ইনফ্ৰাষ্ট্ৰাকচাৰো ইমান দুৰ্বল। কিন্তু আমাৰ যিটো নলেজ, কম্পিউটাৰৰ নলেজ, আমি ক্লাছ 10ৰ পিছতো কিন্তু সেইখিনি ইম্প্ৰুভ আমি নকৰোঁ। এতিয়াও আমি সজাগ নহওঁ যে আমি কম্পিউটাৰ এডুকেশ্যনটো আমি ল'ব লাগে। কিন্তু যিবিলাকে সজাগ সেইবিলাকে সোনকালে লয়, আৰু এনেকুৱাকৈ কম্পিউটাৰ ৰিলেটেড যিবিলাক কোৰ্চ সেইবিলাকত আগবাঢ়ে। চ' ময়ো বিচাৰোঁ যাতে আমাৰ ল'ৰা ছোৱালীখিনি সোনকালে কম্পিউটাৰ এডুকেশ্যনৰ প্ৰতি আগবাঢ়ক, অলপ গম পাওক। সেইকাৰণে মই বিশেষকৈ কম্পিউটাৰ ৰিলেটেড কোৰ্চবিলাকৰ কথা পাতি থাকোঁ। আৰু লগত যে খালি আমি DCA কোৰ্চৰ বাদেও যে বিভিন্ন ধৰণৰ কম্পিউটাৰ কোৰ্চ আছে সেইবিলাক যে আমি কৰিলে আমাৰ কাৰণে সুবিধা হয়। এতিয়া মই টেলিৰ কথাই কওঁ, যেতিয়া আমি কমাৰ্চ কৰি থাকোঁ ডিগ্ৰীত, তেতিয়াও আমি সাধাৰণতে নাজানো যে টেলিটো বহুত ইম্পৰ্টেণ্ট। কিন্তু টেলিটো যদি আমি মেট্ৰিক পাছ কৰাৰ পিছত বা হায়াৰ ছেকেণ্ডাৰী পাছ কৰাৰ পিছত শিকোঁ তেতিয়াহ'লে আমাৰ বেছি লাভ হয়। আমি টেলিটো তেতিয়ালৈকে গুৰুত্ব নিদিওঁ, কিন্তু যেতিয়া আমি ডিগ্ৰী পাছ কৰিবলৈ যাওঁ, ডিগ্ৰী কমপ্লিট কৰিম আৰু তেতিয়া আমি গম পাওঁ লাহে যে আমি এতিয়া টেলি শিকিব লাগে, কিন্তু তেতিয়া আমাৰ ইণ্টাৰেষ্ট নাথাকে। চ' আমি প্ৰব্লেমটো সেই টাইমৰ গেপৰ কাৰণে, শিকাত প্ৰব্লেম নাই মানে, কিন্তু মেইন কথা হৈছে আমি শিকাৰ কোনটো ইম্পৰ্টেঞ্চ, আমি কোনটো প্ৰতিটো বস্তু ইম্পৰ্টেণ্ট। গতিকে আমি সোনকালে, আৰু যদি সোনকালে পাৰোঁ ক্লাছ 5তে যদি বেছিক কম্পিউটাৰখিনি আমি শিকিবলৈ যত্ন কৰোঁ। যিমানখিনি ল'ৰা ছোৱালী এতিয়া আছে ক্লাছ 5 বা 6ৰ পৰা যদি আমি বেছিক কম্পিউটাৰ সিহঁতক ৰেডি কৰোঁ, যে সিহঁতে এতিয়া ৰেডি, এতিয়া সিহঁতে চিন্তা কৰিব নেক্সট ষ্টেপ কম্পিউটাৰ কি শিকিব। কিন্তু যেতিয়া আমি ক্লাছ 10ত ৰেডি হওঁ, ক্লাছ 10ত আমি কম্পিউটাৰ এটা চলাবৰ কাৰণে কপি পেষ্ট বা গান ৰেকৰ্ডিঙৰ কাৰণে শিকোঁ। যিবিলাকৰ আছে সেইবিলাকে জানে, যিবিলাকৰ নাই কৈছোঁ মই, কাৰণ আমি ক'ৰবাত যাই হ'লেও শিকিব লাগে। আমাৰ নিজৰ স্কুলত থকা কম্পিউটাৰ যিকেইটা আছে প্ৰেক্টিকেলটো পৰিয়ে থাকে বহুত স্কুলত, এতিয়া কম্পিউটাৰ আছে যদিও কম্পিউটাৰ ক্লাছ ভালদৰে নহয়। চ' সেই বস্তুটো আমি লক্ষ্য ৰাখিব লাগে আচলতে মেইনলি, কাৰণ কম্পিউটাৰ ৰিলেটেড বিভিন্ন ধৰণৰ কোৰ্চ আছে যিবিলাক কোৰ্চত কৰি আমি ইন ফিউচাৰ আমাৰ বহুত হেল্প হয়। আৰু কম্পিউটাৰ এতিয়াতো আমাৰ মেক্সিমাম এটা মোবাইল আমি চাই আছোঁ, এই মোবাইলৰ যিমানখিনি ফাংচন ৰিলেটেড আমি কাম কৰে, এইটো এটা কেৰিয়াৰ এটা। আৰু তাৰপিছত কম্পিউটাৰ চায়েন্স, এইটো এটা কেৰিয়াৰ। আমি ফেচবুকখন চলাই আছোঁ, সেইটো এটা কোডিং এটা কেৰিয়াৰ। কাৰণ লাষ্ট ভিডিঅ'ত মই কোডিঙৰ কথা কৈছিলোঁ, ৱেবছাইট ডিজাইনিঙৰ কথা কৈছিলোঁ।
চ' এই প্ৰতিটো বস্তুতে আমি আচলতে গুৰুত্ব দিব লাগিব। এই বস্তুবিলাকত আমি একদম ধ্যান দিব লাগিব যে আমি এতিয়া কোনটো কৰ্চ কৰিলে ভাল হ'ব, কোনটো নেক্সট ষ্টেপ কৰিলে ভাল হ'ব। গতিকে বিশেষকৈ মই পেৰেণ্টছসকল বেছি সজাগ হোৱাটো মই ভাবোঁ ইয়াতকৈ বেছি ষ্টুডেণ্টতকৈ পেৰেণ্টছসকল, কাৰণ ক্লাছ 10 বা 11ততো আৰু গোটেইখিনি পেৰেণ্টছৰে চলে, মাক দেউতাকৰে চলে গোটেইখিনি। গতিকে মাক দেউতাকে যাতে এইটো ক্ষেত্ৰত অকণমান যেন সজাগ হয়, ল'ৰা ছোৱালীখিনিক অকণমান আগতে যদি কম্পিউটাৰ এডুকেশ্যনখিনি বেছিক কম্পিউটাৰ এডুকেশ্যন হ'লে দি দিয়ে তেতিয়াহ'লে বেছি সুবিধা বুলি মই অনুভৱ কৰোঁ। মোৰ কম্পিউটাৰ এডুকেশ্যনৰ বিশেষকৈ মই ক্লাছ 12ৰ পৰা আচলতে ষ্টাৰ্ট কৰিছিলোঁ। কম্পিউটাৰ 12থহে কম্পিউটাৰ মানে শিকা আৰম্ভ কৰিছোঁ ভালদৰে, আৰু ক্লাছ 10ত মই নিশিকিলোঁ। 12থহে মই জানো আচলতে কপি পেষ্ট বা কম্পিউটাৰত কেনেকৈ কামবিলাক কৰে। চ' কেতিয়াবা আচলতে শিকাৰ টাইম যদিও বা নাথাকে, কিন্তু আমি সোনকালে কিছুমান বস্তু শিকিলে ভাল হয়। হয়তো মোৰ দেৰি হ'ল কিছু, আৰু এতিয়াও বহুত শিকিবলগীয়া সেইকাৰণে বহুত আছে। এতিয়াও বিভিন্ন ধৰণৰ কৰ্চ লৈছোঁ, অনলাইন কৰ্চ লৈছোঁ, অনলাইন কৰ্চবিলাক কৰিবলৈ যত্ন কৰোঁ, আৰু শিকি আছোঁ বিভিন্ন ধৰণৰ কোডিং লেংগুৱেজ এটা শিকি আছোঁ। চ' সেইবিলাক যিমান পাৰোঁ মই ইমপ্ৰুভ কৰিবলৈ যত্ন কৰোঁ। চ' যিবিলাকে ইণ্টাৰেষ্ট সোনকালে লওক কম্পিউটাৰ এডুকেশ্যনত, যিকোনো প্ৰথমতে বেছিক কম্পিউটাৰৰ এডুকেশ্যন সোনকালে লৈ লওক, কাৰণ সেইটো ইগন'ৰ কৰিব নোৱাৰা। লাইফত যি কৰিলেও নকৰিলেও কম্পিউটাৰ এডুকেশ্যনৰ চাৰ্টিফিকেট ল'লেই নহ'ব, ইন ফিউচাৰ সেইটো আমি প্ৰেক্টিকেলি কামো কৰিব লাগিব। গতিকে যিবিলাকে ইণ্টাৰেষ্ট সোনকালে ইমিডিয়েট কম্পিউটাৰ, বেছিক কম্পিউটাৰে হওক, যিকোনো কম্পিউটাৰ, টেলি হওক, জাভা হওক, কোডিং হওক, ৱেবছাইট ডিজাইনিং, গ্ৰাফিক ডিজাইন, যিকোনো আছে কম্পিউটাৰ বেছিক ৰিলেটেড, এইবিলাক যিকোনো কৰ্চ কমপ্লিট কৰক, আৰু নিজৰ প্লেটফৰ্মত, নিজৰ ফিল্ডত যিয়ে যোনে জব নকৰে কিয় আগবাঢ়ি যাওক। চ' ইমানখিনিয়ে আজিলৈ ভিডিঅ'টোত এইখিনিয়ে থাকিলে। যদি ভাল পাইছে ছাবস্ক্ৰাইব কৰি দিব আৰু শ্বেয়াৰ কৰক যিমান পাৰে, আৰু যদি প্ৰয়োজন বুলি ভাবে মোৰ চেনেলটো কাৰোবাক, তেতিয়াহ'লে সিহঁতৰ শ্বেয়াৰ কৰি এবাৰ লাইক মাৰি আজিলৈ মই ভিডিঅ'টো বাই বাই।